हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रज्जाक और आपनों के साथ अरजित के टोटल यूट्यूब चैनल हाय फ्रेंड आज रे वीडियो तो आलोचना करिम जे कॉल छात्र छात्रे 2020 सनत मैट्रिक परीक्षा दिसिल तेलुकर भाबे ভাল খবর হয় ফ্রেন্ড তেলুকর রেজাল্ট জুন মাহত দিয়া হবো আৰু এই রেজাল্টৰ পিছত তেলুকে কেনে কো এডমিশন লব হয় ফ্রেন্ড এই করোনা ভাইরাসৰ কাৰণে তেলুকৰ কাৰণে বিশেষ এটা সুবিধা আগবঢ়াইছে আৰু তেলুকে ঘৰত বহিয়ে যিকোনো কলেজত এডমিশন লব পাৰিব তেলুকে হেই কলেজে কলেজে দৌৰি ফুৰিব নালাগে বা ফৰ্ম লব নালাগে তেলুকে ঘৰত বহি এডমিশন লব পাৰিব যিকোনো কলেজত এইটো ব্যৱস্থা কৰিছে অসম চৰকাৰে হয় ফ্রেন্ড এইটো কেনে কৈ হ'ব সকলোখিনি কথা এই ভিডিওটোত আলোচনা কৰিম তো আপোনাক এই ভিডিওটো প্ৰথমৰ পৰা হেকলৈকে চাই থাকিব তো ফ্রেন্ড আহক আজি ভিডিওটো আৰম্ভ কৰো আৰু আৰম্ভ কৰাৰ আগতে এটা ৰিকুৱেষ্ট এতিয়ালৈকে যদি আমাৰ চেনেলটো যদি সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন আপডেট সকলোতকৈ আগত পাবৰ কাৰণে হয় ফ্রেন্ড আহক আজিৰ ভিডিওটো আৰম্ভ কৰো হয় ফ্রেন্ড যোৱাবাৰ যিটো ৰিজাল্ট দিছিল সেই সময়ত কিন্তু ৰিজাল্টৰ দিনাই তেওঁলোকৰ স্কুল বা কলেজত তেওঁলোকৰ মাৰ্কশ্বিটবিলাক সমূহ পাইছে বা বোৰ্ড চাৰ্টিফিকেট পাইছে কিন্তু এইবাৰ ৰিজাল্ট দিয়াৰ সময়ত আপোনালোকৰ স্কুলত আপোনালোকৰ মাৰ্কশ্বিট বা বোৰ্ড চাৰ্টিফিকেট নাপায় হয় ফ্ৰেণ্ড আপোনালোকে চাৰ্টিফিকেট পাব কিন্তু ডিজিটেল টাইপতহে পাব আপোনালোকে অনলাইনত পাব আৰু সেই ডিজিটেল মাৰ্কশ্বিট দি আপোনালোকে যিকোনো কলেজত এডমিশ্যন ল'ব পাৰিব আৰু সেইটো এপ্ৰুভ কৰি দিছে অসম চৰকাৰে কিয়নো আপোনালোকে ধৰি লওক এটা কলেজত এডমিশ্যন ল'ব আৰু সেই কলেজটো আপোনাৰ ঘৰৰ পৰা প্ৰায় 100 কিলোমিটাৰ দূৰত সেই কলেজত অনলাইন এডমিশ্যন চলিব প্ৰতিটো কলেজত অনলাইন এডমিশ্যন চলিব এইবাৰ আৰু সেই অনলাইন এডমিশ্যন যেতিয়া আৰম্ভ হ'ব আপোনাৰ ডিজিটেল মাৰ্কশ্বিট থাকিব আৰু আপোনাৰ বোৰ্ড চাৰ্টিফিকেট থাকিব ডিজিটেল চাৰ্টিফিকেট সেই চাৰ্টিফিকেট দি আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব আৰু তাৰপিছত আপোনালোকে সেই কলেজত অনলাইনতে এডমিশ্যন ল'ব পাৰিব এইটোৰ কথা কৈছে আৰু জুন মাহত কৈছে যে আপোনালোকৰ ৰিজাল্ট দিয়া হ'ব জুন মাহৰ মাজভাগত ঘোষণা হ'ব মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ফলাফল এইবাৰ মাৰ্কশ্বিট ডিজিটেল ৰূপত দিয়া হ'ব আৰু ডিজিটেল মাৰ্কশ্বিটৰ আধাৰতে কলেজত নামভৰ্তি কৰিব পাৰিব শিক্ষাৰ্থীসকলে গতিকে মাৰ্কশ্বিট ল'বলৈ শিক্ষাৰ্থীসকলে স্কুল বা কলেজলৈ যাব নালাগে পৰৱৰ্তী সময়ত পৰিস্থিতি সুস্থিৰ হ'লে ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব মাৰ্কশ্বিট কলেজৰ নামভৰ্তি অনলাইন যোগে হ'ব আৰু অনলাইনৰ আবেদনতেই বেংক একাউণ্টত বেংকৰ সকলো তথ্য লোৱা হ'ব বুলি সংবাদমেলত মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়াই তো ফ্ৰেণ্ড আজিৰ ভিডিঅ' ইমানেই যদি ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব